নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি দুটা ফেব্ৰিক ডিজাইন লৈ আহিছোঁ, আলুৰে কৰিছোঁ এই ফেব্ৰিক ডিজাইন দুটা। আৰু কেনেকৈ কৰিছোঁ আহকচোন ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লওঁ। এইটো এটা প্লেইন ব্লাউজ আছিলে মোৰ তাত, আৰু মই হাত দুখনত ফেব্ৰিক কৰিছোঁ। প্ৰথমে এয়া লৈছোঁ ৰঙা ৰঙৰ ফেব্ৰিক কালাৰ, আপোনালোকে যেনেকুৱা ধৰণৰ বিচাৰে ল'ব পাৰিব ৰংটো। আৰু এডাল ব্ৰাছ লৈছোঁ, আৰু এয়া মই আলুটো শ্বেপটো কাটি লৈছিলোঁ। যদি আপোনালোকে আলুটো কেনেকৈ কাটিব লাগে বিচাৰে চাবলৈ, মোক কমেণ্টত ক'ব, মই দেখুৱাই দিম ডিজাইন বিভিন্ন ধৰণৰ। এতিয়া মই আলুৰ ওপৰত এবাৰ মই ওপৰত ৰং কৰি চাইছিলোঁ কেনেকুৱা হয়, ডিজাইনটো চাই লৈছিলোঁ কাৰণে ৰংখিনি লাগি আছে। এতিয়া ব্ৰাছডালেৰে মই অলপ অলপ ফেব্ৰিক কালাৰ লগাই লৈছোঁ, আৰু আপোনালোকে য'ত কৰিব বিচাৰে কৰিব পাৰিব। যদি আপোনালোকে অলপ ফেব্ৰিক যিটো গ্লু আছে সেইটো লগ কৰি লৈ লয় তেতিয়াও ভাল হ'ব। মই বাৰু ফেব্ৰিক গ্লু লোৱা নাই, অকল মই ফেব্ৰিক কালাৰটোৱে লৈছোঁ। এতিয়া মই হাতখনত এনেকৈ লগাই লগাই যাম। প্ৰথমে মই যেতিয়া ফুলটো বনাই ল'লোঁ তেতিয়া অলপ পাতলকৈ লাগিলে, মই মানে কালাৰটো কমকৈ লোৱা গৈছিলে তাত, প্ৰথমটো লগাই ল'লোঁ। আৰু তেনেকৈ মই কালাৰ লগাই লগাই যাম আলুখিনিৰ ওপৰত, মানে ডিজাইনটোৰ ওপৰত, আৰু কাপোৰত লগাই লগাই যাম। আৰু মই অকল হাত দুখনত কৰিছোঁ, আপোনালোকে গোটেই বডিটোতো কৰিব পাৰিব। এতিয়া মই দুই নম্বৰ ডিজাইনটো লৈছোঁ, তাতো মই ৰঙা ৰং লগাই ল'ম। আৰু এইটো মই এটা মোৰ পেণ্ট হ'ব, সেইটোত মই লগাম তলৰখিনিত, ভৰিৰ দুখনত ডিজাইন কৰি ল'ম। আৰু এইটো মই বৰফি আকৃতিৰ মই কৰি লৈছিলোঁ, আৰু এনেকৈ অলপ পাতল পাতলকৈ লগাই লগাই যাম। আৰু আপোনালোকে যদি পাতল কাপোৰত লগায় তেনেহ'লে পিছফালেও মানে লাগি যাব পাৰে, বেলেগ কাপোৰত লাগি যাব পাৰে, গতিকে তলত এখন ডাঠ কাগজ নাইবা বেলেগ কাপোৰ লগাই লৈ ল'ব যাতে পিছফালেও লাগি নাযায় ৰংটো। আৰু এনেকৈ মই গোটেই পেণ্টটোত মই দুখন ভৰিতে লগাই লৈছোঁ, দেখিবলৈ বৰ ভাল লাগিছে। আপোনালোকে হয়তো দেখিছে, ভালকৈ চিনি পাইছে, কালাৰটো খুব লাইট পিংক হয়, তাতে মই ৰঙা ৰঙৰ ফেব্ৰিক কৰি লৈছোঁ। ইমান বেছি পাৰফেক্ট নহ'বও পাৰে, তথাপি যিমানেই বেছি প্ৰেক্টিচ কৰি থাকিব সিমানেই ভাল হৈ থাকিব, গতিকে এনেকৈ মই প্ৰেক্টিচ কৰি থাকিম, হয়তো আৰু বেছি ভাল হ'ব। এনেদৰে আপোনালোকে প্লেইন শাড়ী এখন বা মেখেলা চাদৰতো এনেদৰে কৰিব পাৰিব ফেব্ৰিক। আৰু এনেকুৱা নহয়, বহুতো ভাল ভাল ডিজাইনৰ ফেব্ৰিক কৰি ল'ব পাৰিব। আৰু মোৰ যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে তেনেহ'লে লাইকটো কৰি দিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।